হ্যালো হ্যালো আইছো? যাব ওলাইছো। তই সাপটো দেখিলি? আছে ডাঙৰ ডাঙৰ ক'লা আৰু বগা, ক'লা আৰু বগা। গৈ আছো। এয়া আমি অৰ্পণৰ দোকানত থাকোঁতে এটা ৰেস্কিউ ফোন আহিছিলে, তাৰ কাৰণে আমি তিনিজন যাব ওলাইছোঁ। বনমালী দা আছে আৰু অৰ্পণ আৰু মই, আমি যাওঁ। হুক আছে লগত, বেগ আছে। এই ৰূপান্তিত বেগ লৈ দি গৈ থাকোঁ। এতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকক, আমি খাপটো গৈ উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিম। মোৰ লগৰে আছিলে ল'ৰাজন, জেগত খাপ সোমাইছে। আজি আমাৰ লগত বনমালী দা আছে, বহুদিনৰ মূৰত আমাৰ চেভ ৱাইল্ড লাইফৰ পুৰণি মেম্বাৰ। মোৰ লগত আজি আমি তিনিজন যাম। হুকডাল লৈ লওঁ। তই ক'ত আছ? অ'কে ঠিক আছে, ধৰা খ সোমাই গ'ল। কি কৰি আছে? সোমাই গৈছে। এই পাইপডাল আনকচোন প্ৰথমতে, ওপৰত থকা সৰু পাইপডাল সেইডালে কেনে এই ৱাল দুখনৰ মাজত ফুটা আছে নেকি? কি বলবোন ক'ত ধৰছে? দেখিলে আইডল কৰো।
বহুত সৰু হ'ল পাইপটা তাক ডাইৰেক্ট হেৰি কৰি পেকিং কৰিব লাগিব পাইপ জালৰ ওপৰত এনেকে পথালিকে দি পথালিকে এনেকে দি দিছো পাইপডাল ডাঙৰ এনেকুৱা পাইপ হ'লে ভাল আছিলে সৰু পাইপ হ'লে আছে যদি দিয়ক না সেইটো দিয়া সেইটো দিয়া এই আপুনি বেগিং বেগটো ঠিক কৰি দিয়ক বৰ্তমান আৰু তুমি অলপ টাইম হেৰি কৰি থাকা হেণ্ডেল কৰি থাকা এই দিম আকৌ